আনলিমিটেড ডাউনলোডিং, ফ্ৰী ৱাইফাই, হাই স্পীড ইণ্টাৰনেট যদি আপুনি ব্যৱহাৰ কৰে ৱাইফাই তো ভিডিঅ'টো আপোনাৰ বাবে ভিডিঅ'টো সম্পূৰ্ণকৈ চাই থাকিব মই সকলোখিনি কথা ক'বলৈ চেষ্টা কৰিম ৱাইফাই বিষয়ে মোৰ নাম DipJyoti আপোনালোকে চাই আছে DipJyotiTechnical বলক ভিডিঅ'টো আৰম্ভ কৰি দিওঁ চাওক আজিকালি ৱাইফাই কোন নাথাকে আজিকালি ৱাইফাইটো সকলোৰে থাকে কলেজত থাকে স্কুলত থাকে ৰেলৱে ষ্টেচনত থাকে সকলোতে হোটেল আজি সকলোতে থাকে আপোনালোকে এটা কথা মন কৰিছেনে আপোনালোকে যে ৱাইফাইটো আপোনালোকে যে কানেক্ট কৰে সেই ৱাইফাই অনাৰে আপোনালোকৰ যিমানখিনি ডাটা আছে সকলোখিনি এক্সেছ কৰিব পাৰে কাৰ লগত মেছেজ কৰিলে কাৰ লগত কথা পাতিলে কি ভিডিঅ' চালে আৰু সকলোখিনি এক্সেছ কৰিব পাৰে ডাটা চাওক আজিকালি সকলোতে ৱাইফাই পায় ৱাইফাই অপেন ৱাইফাই যিমানবিলাক আছে আপোনালোকে কেতিয়াও কানেক্ট নকৰিব যদি আপুনি চিনি পায় তেতিয়াহে আপুনি তাক কানেক্ট কৰিব নহ'লে আপোনালোকৰ পাছপৰ্টবিলাক একাউণ্টবিলাক হেক হৈ যাব পাৰে চাওক ৰেলৱে ষ্টেচনত যিবিলাক ৱাইফাই থাকে তো সেইটো এটা গুগল কোম্পানী হয় তো গুগলৰ কোম্পানী বহুত চিকিউৰ হয় আপোনালোকৰ ডাটাবিলাক ব্যৱহাৰ নকৰে তেওঁ ষ্ট'ৰ কৰি ৰাখে গম পাইছোঁ ষ্ট'ৰ কৰি সকলোৱে ৰাখে কিন্তু আপোনালোকৰ ডাটাবিলাক বেয়াকৈ ব্যৱহাৰ নকৰে গুগলে কাৰণ এটা চিকিউৰ কোম্পানী হয় তো বাকী যোনবিলাক অপেনলি ৱাইফাই সকলোতে যে ৱাইফাই থাকে তো তেওঁলোকৰ ৱাইফাইবিলাক আপোনালোকে ব্যৱহাৰ নকৰিব তো মানুহজন আপোনালোকে চাই লওক কোনজন মানুহ হয় কোন হয় কথাবিলাক জানি লওক তাৰপিছতে আপুনি তাৰ লগত কানেক্ট কৰি যদি আপোনালোকে ক'ৰবাত ট্ৰেভেল কৰিবৰ কাৰণে গৈ আছে আৰু আপোনাক যদি ইণ্টাৰনেট লাগে তো আপোনাৰ নিজৰ মোবাইল ডাটাই আপোনালোকে ব্যৱহাৰ কৰক ইণ্টাৰনেট কেতিয়াও বেলেগৰ পাব্লিক ৱাইফাই ব্যৱহাৰ কৰিব নালাগে মোৰ মতে আপোনালোকৰ ইচ্ছা আপুনি কোনটো ব্যৱহাৰ কৰিব পাৰে যদি আপোনালোকে ভাবিছে মই ৱাইফাই সদায় চলাই আছোঁ আৰু চলাই থাকিম তো চলাই থাকিব পাৰে কাৰণ মোৰ একো নহয়গৈ আপোনালোকক পাই বেছি আপোনালোকৰ ডাটাবিলাক যাব কাৰণ মোৰ দায়িত্ব হয় যে আপোনালোকক কোৱা আপোনালোকৰ ডাটাবিলাক কেনেকৈ আপোনালোকে সুৰক্ষিত কৰি ৰাখিব পাৰিব কাৰণ মোৰ চেনেলটো টেকন'লজিৰ ওপৰত হয় কাৰণ টেকন'লজিত এইবিলাক কথা বহুত ইম্পৰ্টেণ্ট হয় সেইবাবে মই এই ভিডিঅ'টো বনালোঁ তো আই হোপ আপোনালোকে ভিডিঅ'টো ভাল পালে চাগে ৱাইফাই বিষয়ে সকলো কথা জানিব পাৰিলে চাগে কেনেকুৱা হয় ৱাইফাই আপোনালোকে ৱাইফাই যে কেনেকৈ ব্যৱহাৰ কৰিব লাগে কেনেকৈ ব্যৱহাৰ কৰিব নালাগে বন্ধুসকল আপোনালোকৰ ভিডিঅ'টো কেনেকুৱা লাগিলে জনাব কমেণ্ট কৰি পেলাই যদি আপোনাক কিবা সুধিবলগীয়া থাকিলে তলত কমেণ্ট বক্সত সুধি দিব যদি ভিডিঅ' লাইক কৰে লাইক কৰি দিব আৰু লগতে চেনেলটো ছাবস্ক্ৰাইব কৰিবৰ কাৰণে নাপাহৰিব মই কাৰণ এনেকুৱা ইণ্টাৰেষ্টিং ভিডিঅ' সদায় আনি থাকোঁ